কেন্দ্ৰীয় চৰকাৰৰ এক অভিলেখী আঁচনি হল জল জীৱন মিছন আৰু এই জল জীৱন মিছন আঁচনিৰ অধীনত কেন্দ্ৰীয় চৰকাৰে ভাৰতবৰ্ষৰ গ্ৰাম্য অঞ্চলত বিশুদ্ধ খোৱা পানী যোগানৰ এক ব্য়ৱস্থা গ্ৰহণ কৰিছিলে খৰগৰ নলছে জল এনেকুৱা শ্লোগানেৰে গ্ৰাম্য অঞ্চলৰ যিসকল দুখীয়া পৰি গ্ৰাম্যঞ্চলৰ পৰিয়ালৰ মাজত যাতে বিশুদ্ধ খোৱা পানীৰ অভাৱ নহয় বিশুদ্ধ খোৱা পানী যাতে পাব পাৰে তাৰ কাৰণে এনেকুৱা ধৰণৰ এক অভিলাষী আঁচনি কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছিলে কিন্তু কেন্দ্ৰীয় চৰকাৰৰ এই অভিলাষী আঁচনিয়ে কিমান দূৰ গ্ৰাম অঞ্চল চুব পাৰিছে বা গ্ৰাম্যঞ্চলত কিমান দূৰ সফলতা লাভ কৰিছে এই আঁচনিয়ে সেইটো আমি দেখুৱাবলৈ গোচাইগাঁৱৰ মৰনাই চাহ বাগিচাত আৰু সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম ইয়াতে এখন অভিলেখী আঁচনি জল জীৱন মিছনৰ ইয়াত লোৱা হৈছিলে স্থাপন কৰা হৈছে ইয়াত মৰনাই টি ষ্টেডৰ এই আঁচনিখন লোৱা হৈছে কিন্তু এই আঁচনিখন দুহেজাৰ বাইশ চনতে সম্পূৰ্ণ হৈছে বিভাগীয়ভাগে তাৰ পিছতো দেখা গৈছে অতিক্ৰম কৰাৰ পিছতো এই যি আঁচনি সেই আঁচনিৰ জৰিয়তে এই অঞ্চলত কিন্তু বিশুদ্ধ খোৱা পানী পাবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই বুলি ইতিমধ্যে স্থানীয় ৰাইজে আমাক জানিবলৈ দিছে আমি যিহেতু বৰ্তমান উপস্থিত আছো আহ মৰণাই চাহ বাগিচাত আৰু মৰণাই চাহ বাগিচাৰ প্ৰায় নশ পৰিয়ালৰ মাজত এই বিশুদ্ধ খোৱাপানীৰ কাৰণে কিন্তু এনেদৰে এই আঁচনিখন গ্ৰহণ কৰা হৈছিলে কিন্তু নশ যি পৰিয়াল সেই পৰিয়ালৰ পৰা মাথোন দুশ পৰিয়ালে এই প্ৰাথমিক অৱস্থাত এই আঁচনিৰ জৰিয়তে বিশুদ্ধ খোৱা পানী পাবলৈ সক্ষম হৈছিলে যদিও কিন্তু সেয়াও কিন্তু বৰ্তমান বন্ধ হৈছে বাকী পৰিয়ালসমূহৰ কথা আমি নক'লে এয়া কিন্তু জল জীৱন মিছন আঁচনিৰ জৰিয়তে ভাৰতবৰ্ষ ভাৰত চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে লোৱা এই আঁচনিৰ আমি আপোনালোকক দেখুৱাবলৈ আমি যত্ন কৰিছোঁ আমি

কিন্তু এতিয়ালৈকে এই প্রজেক্ট খন নাই মাত্র আমার ইয়ার টোটাল ফেমিলি আছে নয় নয় কানেকশন দিয়া হয়েছে তাৰ ভিতর অকল দুইশ মান ফেমিলি হে পানি এদিনের কারণে পাইছিল তারপরে পয়া নাই আর এই যত অপারেটার আছে ইয়াতে অপার চলাব চলাবা নাই দুনিয়ার মানে রাস্তার যদি মেইন পাইপ আছে পাইপ বহুত টাই তো লিক লিকে যাচ্ছে আমি কন্ট্রাক্টরকে জানাইছিল যে আপনার এই পাইপখন চেঞ্জ করে দিব লাগে নতুন কোন পাইপ দিব লাগিব কিন্তু নুহুনিলে আর কাম করাই নাই পিছত জজ জজ নিকে লিকেজ হইছে তাতে ঠিক করিছে আর এই পুরানা পাইপ দিয়ে কাম চলাই লইছে আর ইমান টাকা এটা স্কিম সরকারে আমার কারণ এক কোটি 61 লাখর স্কিম ইটু কিন্তু এক কোটি 61 লাখর মানে আপনার 50 60 লাখর কাম হইছে না নাই আমার সন্দেহ আছে ইটু আৰু ইয়াতে মানে কণ্টেক্টাৰো গাফিলিটি আছে চৰকাৰৰ কোনো ই নাই চৰকাৰে আমাৰ টি গাৰ্ডেন এৰিয়া বহুত মানে চাই আছে বা মৰ্যাদা দি আছে আমাক কিন্তু এটা দুখৰ বিষয় কি কণ্টেক্টাৰে এনেধৰণৰ ইয়াত দুৰ্নীতি কাম কৰিছে হয় আপুনি যিহেতু ঠাকুৰপুৰ বি চি ডি চি চেয়াৰমেন আপোনাৰ পৰাও নিশ্চয় এই আঁচনিখন সম্পূৰ্ণ হৈছে বুলি এখন অনুমতি পত্ৰ ল'ব লাগিছিলে লৈছেনে নাই মোৰ ওচৰত গৈছিলে তাৰপিছত মই ক'লো ঠিক আছে আমি চাইড ভিজিট কৰিম

আপনা কি বিচারে এতিয়া আমি সরকারৰ উশরত বা আমাৰ মুখ্যমন্ত্রীৰ উশরত আমি অনুৰোধ জনাও যাতে এই স্কিমৰ যেটু মোনাই সভা GIS জেজেএম স্কিম যেটু হৈছে এটো যাতে তদন্ত কৰে তদন্ত কৰি এটো যাতে ৰূপায়ণ কৰিব পাৰে ভালকৈ এটো আমাৰ মুখ্যমন্ত্রীৰ উশরত মোৰ অনুৰোধ থাকিও তেত আপোনাৰ নাম আলপনা মৰাণদি এ নাম মোনাই জল জলজীবন মিশনেৰ অধীনত আপোনালোকে ইয়াতে বিছিদ খৰপনি কি আছে নি আছে না আছে পানী পাইছে নে পোৱা নাই একবাৰ পাইছিলো অহা নাই কিমান দিনৰ পৰা পানী নাপাওঁ এক দুই বাৰ আহিছিলে তাৰপিছত আৰু নাহে কিমান পৰিয়াল আপোনালোকে এনেকুৱা আছে যে পানী নাপায় আপোনাৰ গাঁৱত সকলো সকলোৱে নেকি কিমান পৰিয়াল আছে ইয়াত আপোনালোকে

চৰকাৰে যিটো পদক্ষেপ লৈছিলে সেইটো ভাল আছিলে কিন্তু আমাৰ দেখা গল যে ইয়াতে যে এ যিটো প্ৰজেক্ট আছে এই প্ৰজেক্টৰ সময়ত সেইটো বিৰাট গাপিল হৈছে কাৰণ এতিয়ালৈকে ভাল পানী খাবলৈ পোৱা নাই বিসংগতি আছে বহুত ঠাইত তেনেকুৱা আমাৰ পাইপ বিলাক লিকেজ হৈ আছে তাৰ পিছত আমাৰ টেপ বিলাক দিছে টেপ বিলাক মোটামুটি হাণ্ড্ৰেডৰ ভিতৰত সত্তৰ পাৰ্চেণ্ট ভাঙি গৈছে এতিয়ালৈকে মানে যিদিনাত এনে এনে এবাৰ টেষ্টিং কৰিছিলে তাৰপিছত আৰু দিয়া নাই পানী খুৱাই নাই পানী পোৱাই নাই এনেকুৱা অৱস্থা হৈছে বিচাৰিছে আপোনালোকে আমাৰ লগে বিচাৰি আছো সহরারে যাতে একটু তদন্ত করে আর কনট্রাক্টর আর সরদ আর জিবি লাগে আছে বিভাগীয় ইহতো সরদ তদন্ত বহায় এটা আমার দাবি আছে যাতে আমালকে একটু কামটো ভাল করে এই ঠাই নাম মর্ণাইটি স্টেট এটু ইহতে যে মিশনের পানি আপনারা পাইপ সংযোগ দিছেন আপনার ঘর দিছে পানি পায় বিশুদ্ধ পানি পানি তো যেতিয়া মাহতে এবার দুবার এনে কাম

এই অঞ্চলত বিশুদ্ধ খোৱাপানীৰ বৰ অভাৱ মই মই প্ৰথমতে আকৌ এবাৰ কৈছো যে মই আঁচনিখন আকৌ এবাৰ দেখুৱাই লব বিচাৰিছো এইখন আঁচনি এক অভিলাকুৰবোৰ ভিচি ডিচিৰ এই আঁচনিখনক গুৰুত্ব অপৰিক্ষীন কাৰণ চাহ বাগানত কাম কৰা যিসমূহ শ্ৰমিক আছে এই শ্ৰমিকসকলৰ কাৰণে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা একমাত্ৰ আহ যি আঁচনি সেই আঁচনি বুলি আমি ক'ব পাৰি এই আঁচনিৰ জৰিয়তে ইহঁতে ভাবিছিলে যে নশ পৰিয়াল যিহেতু ইহঁতে বসবাস কৰে নশ পৰিয়ালে আহ বিশুদ্ধ খোৱা পানী পাব পাৰিব কিন্তু নশ পৰিয়ালৰ যি বিশুদ্ধ খোৱা পানীৰ সংযোগ থাকিব লাগিছিলে নাই দুশ পৰিয়ালৰ মাজত সংযোগ দিয়া হৈছিল আৰু দুশ পৰিয়ালক এদিন মাথোন সেই বিশুদ্ধ খোৱা পানী পাবলৈ সক্ষম হৈছিলে তাৰ পিছত কিন্তু সেই আহ বিশুদ্ধ খোৱা পানীৰ যি যোগান সেয়া যোগান বন্ধ কৰিব লগা হৈছিল কাৰণ এই কাৰণে বন্ধ কৰিব লগা হৈছিল যি যি পাইপেৰে সংযোগ দিয়া হৈছিল প্ৰতিটো ঘৰে ঘৰে সেই পাইপসমূহ একেবাৰে আহ দুৰ্বল আছিলে খ যোৱা অৱস্থা আছিলে আৰু বিভিন্ন ঠাইত লিকেজ হৈছিলে যাৰ কাৰণে এই যি পানী যোগান ব্যৱস্থা পানী যোগান ব্যৱস্থা বন্ধ কৰিব লগা হৈছিলে এনেকে চিৰ চেয়াৰমেন গৰাকীয়ে বাৰে বাৰে বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছে কণ্ট্ৰাক্টৰৰ লগত যোগাযোগ কৰিবলৈ চেষ্টা কৰিছে কিন্তু তথাপিও কিন্তু সফল হোৱা নাই আজিলৈকে এই আঁচনিখন যদিও দেখুৱাইছে দুহেজাৰ বাইশত মুকলি স্থানীয় ৰাইজৰ কাৰণে এয়া কিন্তু বৰ্তমানৰ বন্ধ অৱস্থাত পৰি আছে